নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ CLF মেনেজাৰ সম্পৰ্কত। 2024 চনত আত্মসহায়ক গোটৰ লগত জড়িত মহিলাসকলৰ বাবে এটা নতুন নিযুক্তি খোলা হ'ব। সেই নিযুক্তিটো হ'ল CLF মেনেজাৰ মানে প্ৰবন্ধক, মণ্ডল সংগঠনৰ প্ৰবন্ধক। মণ্ডল সংগঠনৰ প্ৰবন্ধক হিচাপে কোনে কোনে আবেদন কৰিব পাৰিব বা কোনে কোনে এই চাকৰিৰ বাবে প্ৰস্তুতি চলাব পাৰে, লগতে যোগ্যতা কি কি লাগিব আৰু দৰমহা কেনেকুৱা হ'ব সেই সম্পৰ্কত আজি ভিডিঅ'টোত আপোনালোকক জনাবলৈ চেষ্টা কৰিম। প্ৰথমে আপোনালোকক এটা কথা কওঁ যে 2024 চনত আত্মসহায়ক গোটৰ লগত জড়িত মহিলাসকলৰ বাবে বিভিন্ন ধৰণৰ চাকৰিৰ সুযোগ সৃষ্টি হ'ব। যিহেতু আমাৰ অসমত এতিয়ালৈকে কিছুমান পদত নিযুক্তি আৰম্ভ হোৱা নাই, কিন্তু ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত নতুন নতুন পদত মহিলাসকলক নিযুক্তি দিয়া হৈছে। তাৰে এটা পদ হ'ল CLF মেনেজাৰ। ৰাষ্ট্ৰীয় গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযান যিহেতু এটা বৃহৎ পৰিসৰৰ প্ৰজেক্ট হয়, ভাৰত চৰকাৰে এই প্ৰজেক্টটোৰ জৰিয়তে মহিলাসকলক আত্মসংস্থাপনৰ লগতে তেওঁলোকৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰিবৰ বাবে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে। লগতে অন্যান্য বহুতো প্ৰজেক্ট এই প্ৰজেক্টটোৰ লগত জড়িত হৈ এতিয়া কাম কৰি আছে। সেইবাবেই NRLMৰ লগত যিসকল মহিলা জড়িত হৈ পৰিছে সেই মহিলাসকলৰ বাবে নিয়োগৰ বিভিন্ন ধৰণৰ সুযোগৰ সৃষ্টি হৈ আছে আৰু হৈ থাকিব। গতিকে মহিলাসকলে নিজকে মাত্ৰ এই পদবিলাকত নিযুক্তি লাভ কৰিবৰ বাবে নিজেই প্ৰস্তুত হৈ থাকিব লাগে। মানে তেওঁলোকে এই বিষয়টোৰ ওপৰত কথাখিনি জানি যদি থয় তেতিয়াহ'লে প্ৰস্তুতি তেওঁলোকে এতিয়াৰ পৰা চলাই থাকিলে যেতিয়া এই পদসমূহ আহিব তেতিয়া তেওঁলোকে নিযুক্তি লাভ কৰিবলৈ সহজ হ'ব। এতিয়া CLF মেনেজাৰ পদৰ মূল কথা হ'ল যে যিবিলাক মডেল CLF আছে সেই মডেল CLF বিলাকত CLF মেনেজাৰ হিচাপে আত্মসহায়ক গোটৰ মহিলাসকলক নিযুক্তি প্ৰদান কৰা হ'ব। আৰু CLF মেনেজাৰৰ মূল কাম হ'ব তেওঁ CLFটোক চোৱা চিতা কৰিব লাগিব। CLFৰ যিখিনি কাৰ্য বা CLFে যিখিনি এটা বছৰত কাম কৰিলে সেই কামখিনিৰ ওপৰত তেওঁ পৰ্যবেক্ষণ কৰিব লাগিব। তাৰ লগতে CLFৰ তলত যিকেইটা সংগঠন থাকিব মানে ভিলেজ অৰ্গেনাইজেশ্যন, HSG এইবিলাকৰ কাম কাজো তেওঁ চোৱা চিতা কৰিব লাগিব। লগতে মণ্ডল সংগঠনৰ যিবিলাক উপসমিতি আছে সেই উপসমিতিবিলাকে কি কি কাম কৰিব, মণ্ডল সংগঠনটোৰ যিসকল বিষয়ববীয়া সেই বিষয়ববীয়াসকলৰ যিবিলাক কাৰ্য সেই কাৰ্যবিলাক তেওঁলোকে ঠিকে ঠাকে কৰিছেনে নাই, লগতে যিটো CLFটোৰ যিখিনি একাউণ্টিঙৰ কাম মানে CLFৰ যিখিনি আয় ব্যয় সেই আয় ব্যয়ৰ ক্ষেত্ৰতো তেওঁ চোৱা চিতা কৰিব লাগিব। তাৰ উপৰিও যিজন বুক কিপাৰ থাকিব মানে মাষ্টাৰ বুক কিপাৰ যিহেতু CLFত থাকে সেই মাষ্টাৰ বুক কিপাৰৰ কাম কাজতো হাত দিব লাগিব এই CLF মেনেজাৰজনে। গতিকে CLF মেনেজাৰৰ দায়িত্ব যথেষ্টখিনি হয়। আমি আজি ভিডিঅ'টোত সেই সম্পৰ্কে আলোচনা নকৰোঁ, পৰৱৰ্তী পৰ্যায়ত এই সম্পৰ্কে আলোচনা কৰিবলৈ চেষ্টা কৰিম। CLF মেনেজাৰ এটা গুৰুত্বপূৰ্ণ পদ হয়। যদি মহিলাসকলে এই পদটোৰ বাবে আবেদন কৰিব বিচাৰে, যেতিয়া আমাৰ অসমত নিযুক্তি হ'ব তেতিয়া মহিলাসকলৰ যোগ্যতা কি কি লাগিব সেই সম্পৰ্কে আপোনালোকে কথাখিনি আজি জানি থওক, তেতিয়া ভৱিষ্যতে আপোনালোকে নিজেই প্ৰস্তুতি চলাব পাৰিব। প্ৰথম কথা হ'ল যে CLF মেনেজাৰৰ পদটোৰ বাবে মহিলাকহে ইয়াত নিযুক্তি দিয়া হ'ব, যিহেতু এইটো NRLMৰ অধীনত হোৱা চাকৰি হয়। আৰু মহিলাগৰাকী HSGৰ লগত জড়িত হ'ব লাগিব, মানে মহিলাগৰাকীয়ে HSGৰ সদস্য হ'বই লাগিব। তাৰ উপৰিও মহিলাগৰাকীয়ে HSG, NRLM, VO, CLF এই গোটেই সংগঠনকেইটাৰ ওপৰত তেওঁ জ্ঞান সম্পূৰ্ণ থাকিব লাগিব। মানে তেওঁ এই বিষয়বস্তুবোৰৰ সম্পৰ্কে যিখিনি তথ্য সেই তথ্যখিনি তেওঁ জানিব লাগিব। লগতে সম্পূৰ্ণৰূপে এই যিকেইটা সংগঠন এই সংগঠনকেইটাৰ হৈ কাম কৰি থকা তেওঁৰ অভিজ্ঞতা থাকিব লাগিব। মানে নাইকেও 30 দিন তেওঁ এই যিকেইটা বিষয়বিলাকৰ ওপৰত তেওঁ যিকোনো ধৰণৰ প্ৰশিক্ষণ লোৱা হ'ব লাগিব। এতিয়া চাওক, যিহেতু জীৱিকা সখী বা বুক কিপাৰ এনেকুৱা ধৰণৰ যিবিলাক পোষ্ট আছে যিবিলাকে সেই কামবিলাক কৰি আছে সেই সকলেও ভৱিষ্যতে হয়তো এনেকুৱা ধৰণৰ মানে CLF মেনেজাৰ পদ আহিলে সেইবিলাকৰ বাবে আবেদন কৰাৰ চান্স থাকিব পাৰে। বয়স 21 বছৰৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব। সকলোতকৈ ডাঙৰ যোগ্যতাটো হ'ল আপোনালোকৰ কম্পিউটাৰ থাকিব লাগিব। মানে কম্পিউটাৰ জ্ঞান যদি নাথাকে, বিশেষকৈ MIS ৱৰ্ডৰ ওপৰত যদি আপোনালোকৰ কম্পিউটাৰ জ্ঞান নাথাকে তেতিয়াহ'লে আপোনালোকে এই পদৰ বাবে আবেদন কৰিব নোৱাৰিব। গতিকে যিসকল মহিলাই ভৱিষ্যতে নিজকে আত্মসহায়ক গোটৰ সদস্য হৈও এটা ভাল পদত নিযুক্তি লাভ কৰাব বিচাৰে সেইসকল মহিলাই
কম্পিউটাৰৰ জ্ঞানটো আহৰণ কৰি থোৱা ভাল মানে কম্পিউটাৰৰ চাৰ্টিফিকেট তেওঁলোকে উলিয়াই থ'ব লাগে ইয়াৰ উপৰিও এই পদৰ বাবে যদি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে স্নাতক হ'বই লাগিব মানে আপুনি যিকোনো ষ্ট্ৰীমৰ মানে যিকোনো শাখাৰ আৰ্টছৰেই হওক কমাৰ্চৰেই হওক ছায়েন্সৰেই হওক আপুনি কিন্তু BA পাছ হ'ব লাগিব BA ফেইলসকলে এই পদৰ বাবে আবেদন কৰিব নোৱাৰিব যেহেতু বৰ্তমান অৱস্থাত আত্মসহায়ক গোটৰ বহুতো সদস্য আছে যিসকল স্নাতকেই নহয় স্নাতকোত্তৰ তেওঁলোক উত্তীৰ্ণ হয় তেনেকুৱা ধৰণৰ যিসকল মহিলা আছে তেওঁলোকৰ বাবে ভৱিষ্যতে এনে ধৰণৰ বহুতো পদ ওলাব যিবিলাকত তেওঁলোকে চাকৰি কৰি সন্তুষ্টিও আহৰণ কৰিব পাৰিব ইয়াৰ উপৰিও অংক ইংৰাজী লগতে অসমীয়া ভাষাৰ ওপৰত কিন্তু দক্ষতাও থাকিব লাগিব যিহেতু CLF মেনেজাৰৰ এই পদটো যথেষ্ট গুৰুত্বপূৰ্ণ পদ হয় আৰু দায়িত্বও যথেষ্ট বেছি গতিকে যোগ্যতাও ইয়াত যথেষ্টখিনি বিচৰা হ'ব নিযুক্তি প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব আপোনালোকে জানি লওক নিযুক্তি প্ৰক্ৰিয়াত বিশেষকৈ ৰিটন টেষ্ট হ'ব আৰু নেক্সট ভাইভা হ'ব ৰিটন টেষ্টেই হওক বা ভাইভাই হওক এই দুয়োটা পৰীক্ষা আপোনালোকে তেতিয়াই পাছ কৰিব পাৰিব যেতিয়া আপোনালোকে NRLMৰ ওপৰত সম্পূৰ্ণ জ্ঞানখিনি আহৰণ কৰি থ'ব NRLMৰ মুখ্য উদ্দেশ্য বা NRLM কেতিয়া গঠন হৈছে NRLMৰ অধীনত মহিলাসকলক কি প্ৰক্ৰিয়াৰে জীৱিকা নিৰ্বাহৰ সুবিধা দিয়া হৈছে ASRLM কি এনেকুৱা ধৰণৰ যিবিলাক তথ্য আছে HSG গঠন কেনেকৈ হয় HSG পঞ্চসূত্ৰ কি বা VO কি বা CLF কি এই গোটেই তথ্যখিনি আপোনালোকে জানি ল'ব লাগিব জানি ল'লে আপোনালোকে এই পৰীক্ষাটো খুব সহজে পাছ কৰিব পাৰিব যদি আপোনালোকে প্ৰস্তুতি আৰম্ভ কৰে তেতিয়াহ'লে মোৰ JRG ব্লগৰ পৰাই আপোনালোকে এনে ধৰণৰ পৰীক্ষাবোৰৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে মোৰ চেনেলৰ HSG প্লেলিষ্টত NRLMৰ সম্পূৰ্ণ তথ্যখিনি আলোচনা কৰা আছে ইয়াত যথেষ্ট সংখ্যক ভিডিঅ' আছে যিবিলাক ভিডিঅ'ই আপোনালোকক NRLMৰ অধীনত হোৱা যিকোনো পৰীক্ষাৰ বাবে যোগ্যতা আহৰণৰ ক্ষেত্ৰত সহায় কৰিব গতিকে আপোনালোকে যদি এনে ধৰণৰ পৰীক্ষাবিলাক পাছ কৰিব খোজে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবলৈ নাপাহৰিব আৰু নতুন নতুন আপডেট যিহেতু দি থাকোঁ গতিকে আপোনালোকে ভৱিষ্যতে যিকোনো ধৰণৰ চাকৰিৰ বাবে মোৰ চেনেলৰ পৰা নিশ্চয় সহায় লাভ কৰিব CLF মেনেজাৰৰ পদসমূহৰ দৰমহাৰ প্ৰক্ৰিয়াটো আপোনালোকে চাই লওক যদি এটা CLFয়ে 1 কোটি টকাৰ লেনদেন কৰে তেতিয়াহ'লে CLF মেনেজাৰক দৰমহা দিব লাগিব 10,000 টকা আৰু যদি 1 কোটিৰ পৰা 2 কোটি হয় তেতিয়াহ'লে 11,000 আৰু যদি 2 কোটিৰ পৰা 5 কোটি হয় তেতিয়াহ'লে 14,000 আৰু যদি 5 কোটিৰ ওপৰত হয় তেতিয়াহ'লে 15,000 টকা CLF মেনেজাৰে দৰমহা হিচাপে লাভ কৰিব এতিয়া CLF মেনেজাৰক দৰমহা কোনে দিব নিশ্চয় আপোনালোকৰ প্ৰশ্নটো মনত আহিছে CLF মেনেজাৰক দৰমহা দিব লাগিব CLFটোৱে আৰু ASRLMৰ সহযোগত মানে যিখন ষ্টেট থাকিব এতিয়া আমাৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ সহযোগত দিব বা অন্যান্য ৰাজ্যত সেই ৰাজ্যখনৰ যি SRLM থাকিব সেই SRLMৰ অধীনত দৰমহা দিব CLF মেনেজাৰ পদত ইতিমধ্যে উত্তৰ প্ৰদেশ বা অন্যান্য ৰাজ্যত নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আমাৰ অসমতো হয়তো ভৱিষ্যতে নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব মাত্ৰ আপোনালোকে প্ৰস্তুতি চলাই থাকিব যাতে এনে ধৰণৰ পদসমূহত আপোনালোকে আবেদন কৰিব পাৰে বা নিযুক্তি পাব পাৰে তাৰ বাবে আপোনালোকে প্ৰস্তুতি অব্যাহত ৰাখিব আজিলৈ ইমানেই ধন্যবাদ